মোৰ মানে কঁকালটো বিষাই আছিলে তাৰপিছত ইয়াৰ পৰা ইয়ালৈকে গোটেই ভৰিখন মানে খুব টানি ধৰে বিষাই এইখিনিত ফুটি যোৱা আহে নহয় বিৰাট অশান্তিত আছিল। কি নাম আপোনাৰ? পল্লৱী তালুকদাৰ। ক'ৰ পৰা আহিছে? নলবাৰীৰ পৰা। আৰাম পাইছোঁ। মোৰ মানে কঁকালটো বিষাই আছিলে তাৰপিছত ইয়াৰ পৰা ইয়ালৈকে গোটেই ভৰিখন মানে খুব টানি ধৰে বিষাই এইখিনিত ফুটি যোৱা আহে নহয় বিৰাট অশান্তিত আছিলোঁ। এতিয়া মানে সেইবিলাক বিষ নাই মই বহুতখিনি আৰামে পাইছোঁ। কাৰোবাৰ যদি এনেকুৱা বিষ হৈ আছে মানে ইয়ালৈকে আহিব, মই বহুতখিনি আৰামে পাইছোঁ।